পুষ্পা গগৈ সোৱৰণত কবিতা আবৃত্তি প্ৰতিযোগিতা আজি আৰম্ভ হৈছে। আজি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ দ্বিবাৰ্ষিক অধিৱেশন উপলক্ষে ইয়াত আমি বহুকেইগৰাকী প্ৰতিযোগী দেখা পাইছোঁ আৰু তেখেতসকলে খুব ভাল ভাল আবৃত্তি কৰিছে। তেখেতসকলৰ বিশেষকৈ যি কবিতাৰ প্ৰতি হেঁপাহ মানে কবিতা সমাৰোহৰ সদস্য হৈ তেওঁলোকে লেখিকা সমাৰোহৰ যিখিনি কাম কৰিছে এইটো মানে বৰ ভাল লগা। মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ পুষ্পা গগৈ পৰিয়ালৰ যি ইন্দ্ৰাণী গগৈ ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে, তেখেত এগৰাকী লেখিকা সমাৰোহৰ সদস্যাও আৰু ভৱিষ্যতলৈ যাতে প্ৰতি বছৰে এনেধৰণে পুষ্পা গগৈৰ সোঁৱৰণী অনুষ্ঠান হৈ থাকে মই তাকে কামনা কৰিলোঁ। ধন্যবাদ। লেখিকা সমাৰোহ সমিতি তথা যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী তথা ক্ষুদ্ৰ অসম লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন উপদেষ্টা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু মৰমৰ পুষ্পা গগৈ বাইদেউৰ সোঁৱৰণত আয়োজন কৰা পুষ্পা গগৈ সোঁৱৰণী কবিতা আবৃত্তি প্ৰতিযোগিতাখন আজি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে তেখেতসকলৰ নৱম দ্বিবাৰ্ষিক অধিৱেশনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰিবলৈ লৈছে। আজি প্ৰতিযোগিতাত ভালেখিনি প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু প্ৰতিযোগিতাখন ভাল ধৰণে সুসম্পন্ন হ'ব বুলি মই আশা কৰিছোঁ। আৰু পুষ্পা গগৈ আচলতে যোৰহাট লেখিকা সমাৰোহ সমিতিৰ এটা এৰাব নোৱাৰা নাম। তেখেতৰ এই অনুষ্ঠানটোৰ প্ৰতি কিমান অৱদান আছে সেই কথা চমু কথাৰে কৈ শেষ কৰিব নোৱাৰি। অসমৰ জাতীয় জীৱনৰ এগৰাকী পুৰুধা ব্যক্তি শ্ৰদ্ধা পুষ্পা গগৈ বাইদেউ অসমীয়া সাহিত্যলৈ 20খনৰো অধিক গ্ৰন্থৰ অৱদান আগবঢ়াইছে। তাৰোপৰি তেখেতে ভালেমান মূল্যৱান গ্ৰন্থ তেখেতে সম্পাদনা কৰিছে। সেইবিলাকৰ ভিতৰত জীৱনৰ জোনাকী পোহৰ, লেখিকা, মণিহাৰ, সুবাসিত ছন্দ, ডক্টৰ পদ্মশ্ৰী শিলাবৰ ঠাকুৰৰ অভিনন্দন গ্ৰন্থ ইত্যাদি উপৰিও তেখেতে লেখিকাৰ জীৱনী পঞ্চম খণ্ড, পঞ্চপল্লৱ, স্নেহদেৱীৰ জীৱন আৰু কৃতি এইদৰে ভালেমান গ্ৰন্থ তেখেতে লিখি থৈ গৈছে। তেখেতগৰাকী সুযোগ্য শিক্ষাব্ৰতী নাৰী আছিল। তেখেতে জগন্নাথ বৰুৱা মহাবিদ্যালয়ত শিক্ষাৰ্থীৰে সৈতে অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা হিচাপে অৱসৰ লৈছিল আৰু তাৰপিছত তেখেতে সামাজিক ক্ষেত্ৰখনলৈ ওলাই আহিছিল। ঘৰখনত নিজৰ সন্তান এটি পুত্ৰ আৰু এটি কন্যাক উপযুক্তভাৱে শিক্ষা দীক্ষা দি সুসংস্থাপিত কৰাৰ পিছত তেখেতে সমাজ জীৱনলৈ বিশেষ অৰিহণা আগবঢ়াই থৈ গৈছে। অসমৰ জাতীয় জীৱনলৈ তেখেতৰ এটা অমূল্য অৱদান হ'ল লাচিতৰ যিটো প্ৰতিমূৰ্তি তেখেতে হোলোঙাপাৰত প্ৰতিষ্ঠা কৰিলে। সেইদৰে সৈতে তেখেতে জাতীয় প্ৰেম তথা স্বদেশ অনুৰাগৰ তেখেতে উজ্জ্বল চিনাকি দাঙি ধৰি গৈছে। এই ধৰণেৰে যোৰহাট লেখিকা সমাৰোহ যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে ভৱিষ্যতেও যাতে এনেকুৱাকৈ প্ৰতিযোগিতাখন আয়োজন কৰে সেইটো মই আশা কৰিলোঁ। লগতে এই দুয়োদিনাৰ সকলো কাৰ্যসূচীলৈকে মই মোৰ আন্তৰিক অভিনন্দন জনাওঁ। জিলা লেখিকা সমাৰোহ সমিতিৰ নৱম দ্বিবাৰ্ষিক অধিৱেশনৰ দুদিনীয়া কাৰ্যসূচীৰ আজিৰ প্ৰথম কাৰ্যসূচী আমাৰ তৃতীয়টো অনুষ্ঠান চলি আছে। প্ৰয়াত ক্ষুদ্ৰ অসম লেখিকা সমাৰোহ সমিতিৰ উপদেষ্টা আৰু প্ৰাক্তন উপদেষ্টা আৰু প্ৰাক্তন যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী প্ৰয়াত পুষ্পা গগৈ কবিতা সোঁৱৰণী যি কবিতা আবৃত্তি প্ৰতিযোগিতা আজি চলি আছে আৰু কালিলৈ আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব ৰাধাকান্ত সন্দিকৈ ভৱন কেন্দ্ৰীয় কাৰ্যালয় সাহিত্য সভাত যোৰহাট সাহিত্য সভাত। আৰু গতিকে আজি আমাৰ নৱম দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰথম দিনৰ কাৰ্যসূচী বৰ্তমানলৈকে সুকলমে চলি আছে।